নিবৰ কাৰণে কি কৰিব লাগে এটাৰ হেডত আৰ ইটোৰ টেইলটো স্থাপন কৰিব লাগে এটাৰ যেটো হেড বা টিপ হেতু ইটোৰ টেইলটো স্থাপন কৰিব লাগে আৰু মান আৰু দিশ সলনি কৰি আমি ইয়াক এঠাইৰ পৰা অন্য ঠাইলৈ লৈ যাব পাৰোঁ এতিয়া রিজাল্টেন্ট হব এইটো দিস ইজ এটা স্পিড তো এটা যদি ভালকে স্কেল আৰু গুণমান যন্ত্র লৈ পেলাই যদি আঁকা তাৰমানে এইকেইটা যদি সমান সমান পৰা এইটো যদি সমান সমান পৰা তাৰপিছত এই মাজৰ যিটো এংগল ইয়াত তেনেকে এ আৰু বিৰ মাজৰ এইটো হ'ল বি এই এংগলটো সমান সমান কৰি যদি আঁকা তেতিয়াহ'লে দেখিবা যে এই আঁচডাল যিমান দীঘল এই আঁচডালো সিমান দীঘল হৈছে অর্থাৎ এ প্লাস বি আর বি প্লাস এ ইহতি সমান সমান হয় গতি ফ্যাক্টর এডিশন ইজ কমিউটেটিভ একে ধরনের যেটা অ্যাসোসিয়েটিভ ল ধর এ প্লাস বি প্লাস সি ইয়াত বি আৰু সি এসোসিয়েট কৰা আছে এতিয়া যদি এ আৰু বি একেলগে ৰাখো ব্ৰেকেটৰ ভিতৰত সি তেতিয়াও দেখিবা তোমালোকে স্কেল আৰু গুণমান যন্ত্ৰ লৈ পেলাই যদি আঁকা তেতিয়া দেখিবা যে ইহঁতি লেফ্ট হেণ্ড চাইড ইজ ইকুৱেল টু ৰাইট হেণ্ড চাইড হয় অৰ্থাৎ সহযোগ বিধি ইহঁতি মানি চলে এসোসিয়েটিভ ল হোল্ডছ গুড ইন কেছ অফ ফেক্টৰ এডিশ্যন গতিকে কি কৰিলো হাউ টু এড ফেক্টৰ্ছ বাই দ্য ট্ৰাইংগল মেথড দুটা ফেক্টৰ কেনেকৈ ট্ৰাইংগল মেথড যোগ কৰিব পাৰি তাৰপিছত ইহঁতি হুৱেডাৰ দে আৰ কমিউনিকেটিভ অৰ নট হুৱেডাৰ দে আৰ এছ'চিয়েটিভ অৰ নট ঠিক আছে গতিকে এইখিনি এবাৰ চাবা আৰু আগৰ ক্লাছটো যিখিনি কৰিছিলোঁ দুইখিনি একেলগে কৰি পেলাই দুইখিনি চাবা Thank you. Thank you.